ৰাজ্যত পুনৰ এক নিশংস হত্যাকাণ্ড এইবাৰৰ স্থান গোৱালপাৰা জিলাৰ মাটিয়া নিকটৱৰ্তী পাঁচ নম্বৰ কেম্প আৰু এগৰাকী অকলশৰে থকা মহিলাক নিশাৰ ভাগত দুৰ্বৃত্তই ডিঙি ৰেপি হত্যা কৰিলে আৰু ঘটৰ ভিতৰতে পৰি আছে এতিয়া ভিতৰে মোৰ সহযোগীয়ে ইয়াৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাব আৰু এতিয়া দেখিবলৈ পোৱা গৈছে আচলতে নিশাৰ ভাগতে যিটো হত্যাকাণ্ড সংঘটিত হ'ল কোনে কিয় কাৰণে এই হত্যাকাণ্ড সংঘটিত কৰিলে তাক লৈ আচলতে কাৰো হাততে একো উত্তৰ নাই আৰক্ষীয়ে আহি উপস্থিত হৈছে আৰক্ষীয়ে তদন্ত কৰিছে অতিৰিক্ত আৰক্ষী অধীক্ষক গৰাকীও ইয়াতে আহি উপস্থিত হৈছে আৰু দেখিবলৈ পোৱা গৈছিলে আচলতে নিশাৰ ভাগত এই হত্যাকাণ্ডটো সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লইজৰ লগতে আৰক্ষীয়েও এক নিঃশংস অতি নিশংস হত্যাকাণ্ড কাৰণ মূৰত দাৰে কাটিছে ডিঙিত দাৰে ৰেপিছে আৰু তেজেৰে লুতুৰি পুতুৰি অৱস্থাত মহিলাগৰাকীৰ মৃতদেহ মৌজিয়াতে পৰি আছে আৰু এক দৃশ্য মই দেখুৱাম মোৰ সহযোগীয়ে দেখুৱাব যিটো ঘৰ আপোনালোকে প্ৰত্যক্ষ কৰিছে যিটো ঘৰ আপোনালোকে প্ৰত্যাহ্বাৰ কৰিছে সেইটো ঘৰত মহিলাগৰাকী স্থায়ীভাৱে থাকে আৰু এইটো ঘৰ যিটো ঘৰ ইয়াৰ লগতে আছে এইটো ঘৰ মহিলাগৰাকীৰ পাকঘৰ আৰু এই পাকঘৰৰ ভিতৰতে মহিলাগৰাকী নিৰ্ধাৰণে এতিয়া পৰি আছে আৰু দুৰ্বৃত্তই দুৰ্বৃত্তই আনটো ঘৰৰ যি সামগ্ৰী আছিলে যি আলমিৰাকে ধৰি যি বিচনা পত্ৰ আছিলে সকলোবোৰ লণ্ড মণ্ড কৰিছে সকলোবোৰ লণ্ড মণ্ড কৰা দেখিবলৈ পোৱা গৈছে কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো এইটোৱে যে তাত আহ পইচা কিছু আছিলে পইচা লৈ গৈছিল যদিও খবৰ পোৱা নাই কিন্তু পইচা কিছু আছিলে পইচাখিনি ওপৰতে পৰি আছিলে প্ৰায় হাজাৰ পোন্ধৰশ টকা পাঁচশ তিনিখন পাঁচশ টকীয়া নোট আছিলে কিন্তু সেইকেইখনো দুৰ্বৃত্তই নিয়া নাই গতিকে সেই সেইটো

কোনে মানে মই কৈ কিবা মানুহবিলাক কৈ আছে কিবা তোৰ ভণ্টি কিবা হৈছে মই ভাবিছোঁ অসুখ হৈছে আমি নাজানো হে সেই ভাবিছো মই নাপালো ৰাতিপুৱা ৰাতিপুৱা প্ৰত্যেকদিন যায় বৌ বাই মই চাহ খাম চাহ খাব যায় আজি যাৱা নাই পিছত মই ভাবিছো অলপ পান্তা পানী থৈছে বৌ ভণ্টি ঘৰত যাম অ পিহি বাৰু কিবা হৈছে বোলে দৌৰি দৌৰি আহিলো দৌৰি আহি এনেকে ঘটনা অকলে অকলে থাকিছিলে অকলে ঢুকুৱা দিন হল উম হল আঠ বছৰ আপোনাৰ কি হয় হয় ৰাতি ৰাতিপুৱা মই কামত গৈছিলো নাৰ্চাৰী শিকিলো নাৰ্চাৰী পোৱাৰ পিছত দিলো মোক যে দৌৰা দৌৰি কৰি মই আহিলো কিবা হৈছে অসুখে হৈছে নেকি দৌৰা দৌৰি আহিলো দেখা পালো এনেকুৱা কান্ধ হৈ আছে কাণবিলাক বন্ধ কৰা দেখিবলৈ পোৱা গৈছে কিন্তু ন হয় হয় কিন্তু পইচা অলপমান বাহিৰতে দেখিছো সেইখিনি পইচা খিনি নিয়া নাই নিয়া নাই তা মানে ডকাইতী চুৰি নহবও পাৰে নেকি

যদিহে আচলতে দখাইতী কাণ্ড সংঘটিত কৰিব অহা নাছিলে চুৰি কাণ্ড সংঘটিত কৰিব অহা নাছিলে তেতিয়া আলমিৰা যি টাং আছে বিচনা পত্ৰ আছে সেইবিলাক কিয় লণ্ড বন্ধ কৰিলে এইবোৰ বিভিন্ন প্ৰশ্ন এতিয়া মানুহৰ মনলৈ আহিব ধৰিছে আৰক্ষীয়ে প্ৰতিটো দিশ আচলতে চালি জাৰি চাইছে কোনো সুৰুঙা যাতে ৰৈ নাযায় সেই গোটেই দিশবোৰ চাইছে আচলতে শেহতীয়াভাৱে ৰাজ্যত এই যে হত্যাকাণ্ডৰ ঘটনাবোৰ সঘনাই ঘটিব ধৰিছে আইন শৃংখলাজনিত যিবোৰ ঘটনা সেয়া সঘনাই ঘটিব ধৰিছে গতিকে গোটেই বিষয়টোক আচলতে আইন শৃংখলাজনিত যিটো কাৰণ ৰাজ্যত চলি আছে সেইটো আহ গৃহ বিভাগে আচলতে তৎপৰতা ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এনেধৰণে এগৰাকী অকলশৰে থকা মহিলা নিশাৰ ভাগত কোনো দুৰ্বৃত্তই আহি পেলাই কাটি হত্যা কৰি থৈ গ'ল তাক লৈ কিন্তু চাঞ্চলৰ সৃষ্টি হৈছে আনহাতে যিখন দাৰে মহিলাগৰাকীক হত্যা কৰা বুলি সন্দেহ কৰা হৈছে সেই দাঁখনে কিন্তু ওচৰতে পৰি আছে আৰু তাৎপৰ্যপূৰ্ণভাৱে মহিলাগৰাকীৰ এখন হাতত টৰ্চ এটা আছিলে অৰ্থাৎ নিশাৰ ভাগত হয়তো মহিলাগৰাকী বিচনাৰ পৰা উঠিছিলে হয়তো কোনোবা মাতিছিলে তেতিয়া টৰ্চটো লৈ ঘৰৰ বাহিৰত ওলাই আহিছিলে কেনেকুৱা হ'ব পাৰে সেইটো সন্দেহ কৰা হৈছে কিন্তু গোটেই ঘটনাটো নিশাৰ ভাগত সংঘটিত হোৱাৰ সম্ভ সম্ভাৱনা আছে কাৰণ নিশা যথেষ্ট বৰষুণ হৈ আছিলে চিঞৰ বাখৰ হৈছিলে যদি অচৰ চুবুৰীয়া কোনো শুনা নাই যথেষ্ট বৰষুণ মুখলধাৰ বৰষুণ হৈ আছিলে তাৰ কাৰণে কোনো একো শুনা নাপালে আৰু ৰাতিপুৱাৰ ভাগত যেতিয়া মহিলাগৰাকী শুই উঠা নাছিলে বহুত দেৰিলৈকে তেতিয়া আচলতে স্থানীয় লোকে আহি পেলাই যেতিয়া দল দুৱাৰখন খুলি দেখি পায় তেতিয়া মহিলাগৰাকীৰ মৃতদেহটো তেজেৰে লুটুক পরিপূরির অবস্থা মজিয়া পড়ি আছে